প্ৰথম আপোনাক এটা বস্তু অলপ ক'বলৈ চেষ্টা কৰিছোঁ, চাওক যোনটো এন এছ পিৰ ডেট অৰ্থাৎ লাষ্ট ডেট ৰিনিউৱেল কৰা হওক বা ফেচ কৰা, ফেচৰ কথা আমি নাপাতিলে ৰিনিউৱেলৰ কথা পাতি আছোঁ। তো যোনটো লাষ্ট ডেট সেইটো আছে আপোনালোকৰ নৱেম্বৰলৈকে আছে, নৱেম্বৰৰ 30 তাৰিখ নে 31 তাৰিখলৈকে আছে। তো এই লাষ্ট ডেটটোৱে নিশ্চয় আৰু 10-20 দিন আপোনাৰ এক্সটেণ্ড হ'ব, অৰ্থাৎ ডিচেম্বৰৰ আধালৈকে ধৰি থওক, তো তেতিয়ালৈকে লাষ্ট ডেট আছে। তো যদি আপুনি এতিয়া ছেকেণ্ড চেম আৰু ফৰ্থ চেমত পঢ়ি আছে, কাৰণ ৰিনিউৱেল কৰিবলৈ 3rd চেম আৰু 5th চেমত, যদি আপুনি এতিয়া 2nd চেম আৰু 4th চেমত পঢ়িছে, চিন্তা কৰিব নালাগে, কাৰণ আপোনাৰ ইমান দিনত হয়তো নিশ্চয় আপোনালোকৰ 4th চেম বা 2nd চেমৰ এক্সাম হৈ যাব, 3rd চেম আপুনি এনেও পাই যাব, কাৰণ আপুনি ডিচেম্বৰলৈকে ধৰক, ডিচেম্বৰলৈকে সোমাইছে। তো তেতিয়া আপুনি এটা কাম কৰিব, 3rd চেম মানে 2nd চেম এক্সামটো দি লওক, যিহেতু ডেট আছে, আপুনি 3rd চেম পোৱা সময়ত আপুনি এপ্লাই কৰক। কাৰণ এটা বস্তু চাওক, আপুনি যেতিয়া এন এছ পিত এপ্লাই ৰিনিউৱেল কৰিব, আপুনি তাত দিব লাগে যে আপোনাৰ প্ৰেজেণ্ট ইয়েৰ কোনটো। আপুনি যদি ফাৰ্ষ্ট ইয়েৰ দিয়ে, আপুনি ফাৰ্ষ্ট ইয়াৰত ফাৰ্ষ্ট চেম মানে 2nd চেম পঢ়ে, তো আপুনি 2nd চেমত থাকিলে আপুনি ফাৰ্ষ্ট ইয়াৰ আপুনি ৰিফ্ৰেছ কৰিছিলে, আপুনি দিব লাগিব 2nd ইয়াৰ, 2nd ইয়াৰত 3rd চেম আৰু 4th চেম পৰে, তো আপুনি 3rd চেমত ৰিনিউৱেল কৰিব লাগিব। আৰু 3rd চেমত পাবলৈ হ'লে আপোনাৰ কিমান সময় লাগিব, আপুনি 3rd চেম পাই লওক বা আপুনি 5th চেম পাই লওক, তাৰপিছত আপুনি ৰিনিউৱেলটো কৰক।